টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি কোন হ'ব তাক লৈ ইতিমধ্যে জল্পনা কল্পনা অব্যাহত আছে। সম্ভাৱনীয়তাৰ তালিকাত প্ৰকাশ পাইছে কেইবাজনো নেতাৰ নাম। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছো টাইম এইটৰ দৰ্শকসকলক। কোন হ'ব প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি? ৰিপুণ বৰাৰ ঠাইত কোনে দখল কৰিব সভাপতিৰ আসন, নে ৰিপুণ বৰাই থাকিব পৰৱৰ্তী সভাপতি, তাক লৈ এতিয়া জল্পনা কল্পনা আৰম্ভ হৈছে। কেইবাজনো নেতাৰ নাম ইতিমধ্যে চৰ্চাত থকা পৰিলক্ষিত হৈছে। শনিবাৰৰ ভিতৰত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নতুন সভাপতিৰ নাম ঘোষণাৰ পূৰ্ণ সম্ভাৱনীয়তা প্ৰকট হৈ আছে। এই চৰ্চাৰ তালিকাত আছে গৌৰৱ গগৈৰ নাম, প্ৰদ্যুৎ বৰদলৈৰ নাম, ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াৰ নামো শীৰ্ষত থকা পৰিলক্ষিত হৈছে। বৰ্তমানলৈকে তালিকাত নাম নাই বৰ্তমানৰ সভাপতি ৰিপুণ বৰাৰ। কোন হ'ব প্ৰদেশ কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি? কংগ্ৰেছত এতিয়া কোনে ধৰিব গুৰি তাক লৈ এতিয়া জল্পনা কল্পনা আৰম্ভ হৈছে। কেইবাজনো নতুন মুখৰ কথা ইয়াত উল্লেখ কৰা হৈছে বিভিন্ন সময়ত। শনিবাৰৰ ভিতৰত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নতুন সভাপতিৰ নাম ঘোষণাৰ পূৰ্ণ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। তালিকাত আছে গৌৰৱ গগৈৰ নাম, সাংসদ প্ৰদ্যুৎ বৰদলৈৰ নাম আছে, ভূপেন বৰা, দেৱব্ৰত শইকীয়াৰ নামো ইতিমধ্যে চৰ্চালৈ অহা পৰিলক্ষিত হৈছে। এই চাৰিজনৰ ভিতৰতেই কোনো এজন হ'ব নেকি পৰৱৰ্তী প্ৰদেশ কংগ্ৰেছৰ সভাপতি? ৰিপুণ বৰাৰ নাম কিন্তু এই পৰ্যন্ত চৰ্চালৈ অহা নাই। পৰৱৰ্তী সময়ত ৰিপুণ বৰা আঁতৰ কৰোৱা হ'ব নেকি সভাপতি পদৰ পৰা, আৰু ৰিপুণ বৰাৰ পৰিৱৰ্তে গৌৰৱ গগৈ অথবা প্ৰদ্যুৎ বৰদলৈ, ভূপেন বৰা অথবা দেৱব্ৰত শইকীয়া হ'ব নেকি পৰৱৰ্তী সভাপতি, তাক লৈ আৰম্ভ হৈছে জল্পনা কল্পনা। আৰু তালিকাত গৌৰৱ গগৈ, প্ৰদ্যুৎ বৰদলৈ, ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াৰ নাম শীৰ্ষত থকা পৰিলক্ষিত হৈছে। এই চাৰিজনৰ ভিতৰতে কোনোবা এজনে দায়িত্ব লাভ কৰিব আৰু ৰিপুণ বৰা হয়তো পৰৱৰ্তী অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি হৈ নাথাকিব, তাক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে কংগ্ৰেছী মহলত। আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিক নেতৃত্ব দিব কোনে, তাক লৈ আৰম্ভ হৈছে জল্পনা কল্পনা। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে বিভিন্নজন লোকৰ নাম শীৰ্ষত আছে। প্ৰদ্যুৎ বৰদলৈ নাম শীৰ্ষত থকা পৰিলক্ষিত হৈছে। শেহতীয়াকৈ চৰ্চাত আছে প্ৰদ্যুৎ বৰদলৈ, তাৰ সমান্তৰালকৈ গৌৰৱ গগৈৰ নাম চৰ্চাত থকা পৰিলক্ষিত হৈছে। কলিয়াবৰ সাংসদ গৌৰৱ গগৈ বিভিন্ন সময়ত চৰ্চাত আছে নাম, ভূপেন বৰাৰ নাম চৰ্চাত আছে, আৰু ইফালে দেৱব্ৰত শইকীয়াৰ নামো চৰ্চাত থকা পৰিলক্ষিত হৈছে। এই আটাইকেইজনৰ ভিতৰতে যিকোনো এজন হয়তো হ'ব পৰৱৰ্তী সময়ত প্ৰদেশ কংগ্ৰেছৰ সভাপতি, কিন্তু ৰিপুণ বৰাৰ নাম চৰ্চাত থকা পৰিলক্ষিত হোৱা নাই। যি এখন সাম্ভাব্য তালিকা প্ৰকাশ পাইছে, সাম্ভাব্য চৰ্চাত থকা কেইজনমান লোকৰ নাম প্ৰকাশ পাইছে, তাত কিন্তু ৰিপুণ বৰাৰ নাম উল্লেখ থকা নাই। যাৰ ফলশ্ৰুতিতে এতিয়া নতুন সভাপতিৰ মুখ দেখিব নেকি কংগ্ৰেছে অসম প্ৰদেশত, তাক লৈ এতিয়া আৰম্ভ হৈছে চৰ্চা।